যিসকল লোকে অসমৰ বাহিৰত বাস কৰি আছে বা কাম কৰি আছেগৈ তেওঁলোকৰ কাৰণে অসম চৰকাৰে এটা হেল্পলাইন নম্বৰ দিছে, কিয়নো তেওঁলোকে বৰ্তমান সময়ত কাম কৰিব পৰা নাই আৰু চলিবলৈ অসুবিধা হৈছে। গতিকে তেওঁলোকক অকণমান সহায় কৰাৰ অৰ্থে এই নাম্বাৰটো দি দিছে, যাতে তেওঁলোকে সকলোবোৰ ডিটেইলছ ফিল আপ কৰি আপোনালোকে দিয়ে। গতিকে তলৰ নাম্বাৰটোত আপোনালোকে কল কৰিব আৰু কল কৰাৰ পাছত অপেক্ষা কৰিব, আপোনালোকলৈ এটা লিংক যাব। সেই লিংকটোত ক্লিক কৰিব। কেনেকৈ ফৰ্মখন ফিল আপ কৰিব মই আপোনালোকক অকণমান আভাস দি দিছোঁ। গতিকে বহুতে জনা নাই, সেইকাৰণে আপোনালোকে এই লিংকটো পোৱাৰ লগে লগে ক্লিক কৰিব আৰু তিনিটা অপশ্যন আপোনালোকে দেখিবলৈ পাব। পঢ়ি ল'ব ভালকৈ। মই অসমৰ স্থায়ী বাসিন্দা, বৰ্তমান মই অসমৰ বাহিৰত আছোঁ। তাৰ তলত পাব আপোনালোকে মোৰ পাৰিবাৰিক আয় প্ৰতিবৰ্ষে 5 লাখতকৈ কম। তিনিটাতে দাগ দিব। টিক মৰাৰ পাছতে আপোনালোকে নামটো লিখিব, নিজৰ নামটো কেপিটেল লেটাৰত বা ভালকৈ লিখি দিব। তাৰ পাছতে আপোনালোকৰ জেণ্ডাৰ চিলেক্ট কৰিব, বয়স চিলেক্ট কৰিব আৰু আপোনালোকে তাত কি কৰি আছে, অকুপেশ্যনটো কি সেইটো চিলেক্ট কৰি দিব। তাৰ পাছতে আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ লোকেশ্যন চিলেক্ট কৰিব লাগিব। আপোনালোকে তাত কোনো ধৰণৰ লিখিব নালাগে। গতিকে এই অপশ্যনটো গেট মাই কাৰেণ্ট লোকেশ্যনত ক্লিক কৰি দিলে অট'মেটিক সম্পূৰ্ণ হৈ যাব গোটেইখিনি। গতিকে গেট মাই কাৰেণ্ট লোকেশ্যনত ক্লিক কৰি দিব। যদি বন্ধুসকল তাত আপোনালোকে অকলে আছে, তেনেহ'লে তাৰ তলখিনি আপোনালোকে ফিল আপ কৰিব নালাগে। যদি পৰিয়াল থাকে ফিল আপ কৰিব লাগিব। তাৰ পাছত আপোনালোকে তললৈ যাব। আপোনাৰ দেউতা বা মাৰৰ নাম, পৰিয়ালৰ ঘৰৰ ওচৰৰ যিকোনো নাম এজন দি দিব। দেউতাকৰ নাম, মাৰৰ নাম দিলেও হ'ব। গতিকে ইয়াত আপোনালোকে নামটো লিখি দিব। তাৰ তলত আপোনালোকে জেণ্ডাৰ চিলেক্ট কৰিব, আপোনাৰ দেউতাৰ নে মাৰ জেণ্ডাৰটো চিলেক্ট কৰি দিব। তাৰ তলত আপোনালোকে দিব লাগিব বেংক একাউণ্ট নাম্বাৰ, বয়স আৰু ৰিলেশ্যনশ্বিপ কি হয়। আপোনালোকে এই দিয়া ব্যক্তিজন আপোনাৰ কোন হয়, গতিকে চিলেক্ট কৰি দিব। তাৰ পাছতে আপোনালোকে এড্ৰেছ দিব লাগিব, ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব, পিনক'ড আপোনাৰ দি দিব, শুদ্ধকৈ দিব সকলোবোৰ। তাৰ পাছত পুলিচ ষ্টেচন, গ্ৰাম পঞ্চায়ত আৰু ডেভেলপমেণ্ট ব্লক এই সকলোবোৰ দিয়াৰ পাছত তলত দেখিবলৈ পাব আপোনালোকৰ IFC কোড আৰু বেংকৰ ডিটেইলছ, একাউণ্ট নাম্বাৰ আপোনালোকে দিব লাগিব। ওপৰত একাউণ্ট নাম্বাৰটো টাইপ কৰিব আৰু তলত কনফাৰ্ম একেটা নম্বৰকে দুবাৰ টাইপ কৰি দিব, আপোনাৰ একাউণ্ট নাম্বাৰ। তাৰ তলতে আপোনালোকে দেখিবলৈ পাব সকলোবোৰ তথ্য পঢ়ি ল'ব, দুবাৰ ভালকৈ চাই ল'ব। তাৰ পাছতে আপোনালোকে ভালকৈ পঢ়ি মেলি তলত দুটাত অপশ্যনত ক্লিক কৰি ছাবমিট বা ছেভ অপশ্যনত ক্লিক কৰিব। ছাবমিট ৰিকুৱেষ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যনখন ছাবমিট হৈ যাব। তাৰপিছতে মেছেজ পাব, থেংক ইউ ফৰ ইয়ৰ ছাবমিটিং ৰিকুৱেষ্ট। যদি বন্ধুসকল এই ভিডিঅ'টোৱে আপোনাক সুবিধা কৰিলে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰতে থকা বেল আইকনটি দবাই দিয়ক আৰু বন্ধুসকললৈ শ্বেয়াৰ কৰি সকলোকে জনাই দিয়ক। বহুতে ফিল আপ কৰিব জনা নাই, আপোনালোকে শ্বেয়াৰ কৰি জনাই দিয়ক। ধন্যবাদ।